पृथ्वी सूर्यर चारिफाले घूरी थके ठीक सीदे चंद्र तो पृथ्वी चारिफाले घूरे एतिया बुझिले बारु पटु कसुन चंद्र ग्रहण केनेक सर चंद्र तो बोले कोनोबा राहुए गिली पेला हेरो चंद्र तो गिली पेला बोलोय हेतु किबा बुंदियाला रु पाइसो नि ए तहति मने मने थाक इनसु तय कसुन सर सूर्य आरु चंद्रर माजत जेतिया पृथ्वीखन अवस्थान करे तेतिया सर चंद्र ग्रहण होय पटु चाउ एफाले आ सर मय नेकि अ तय एफाले आ सर हातत हेडल कि चाउ सर रबर अलगद्ध मय पढाय आसु आरो तय बाकी बुरक दिगदार करि आसु चाउ चाउ ओ सर आजि प्रा नकरु एरि दियक सर दुख पाइजु ओ सर आयो आगजे मारी आसिली तेतिया ओ लुके दुख पाले ভাল লাগে আৰু নিজে যা কান ধৰি থিয় হৈ থাক পঢ়া শুনাত মন নাই আই আই বলে কি হৈছে বাৰু তাৰ পিছত মই কি কৈ আছিলু मालिक बेलेग जिनियास दे सदा नतुन नतुन क्या कम व्यस्त होके अक मालिके जिनियास ने मयो जिनियास मयो एज भल साइंटिस्ट आमार साइंटिस्ट बाबू नाहिबि मालिके शुनिले थब Thank you.
মই আহি থকা এইটো যে মোৰ গালে মাৰিছ কোনে মাৰিছিলি ক অ পাতু মাৰো বুলি মৰা নাই নহয় কব নোৱাৰা কৈ হেতু গাত লাগিল কথা কবলৈ আহিছো মাৰো বুলি মৰা নাই তোৰ কথা বেছি হৈছে ৰ ঐ পোলা পোলা ৰমেন ছাৰ আহিছে মোক অকৰা বনালি মালিক এইবোৰ কিয় উলিয়াইছে মালিক এইবোৰ তহঁতে এইবোৰ ক'ত বুজিবি মোক পঢ়িবলৈ দে কিন্তু কিয় পঢ়িছেনো মালিক অ' মালিক কিনো পঢ়িছে কওকচোন মই নতুন বিষয় এটাৰ ওপৰত ষ্টাডি কৰি আছো কি বিষয়েনো মালিক বোমৰ বিষয়ে বোমৰ বিষয়ে কিন্তু কিয় মালিক এইবাৰ মই বোম দি মোৰ শত্ৰুক শেষ কৰি দিম তাৰ পাছত মই ত্ৰিশূলডাল তাৰ পৰা নিশ্চিন্ত মনে ল'ব পাৰিম বাহ মালিক বাহ বাহ মালিক আপুনি কিন্তু বৰ বেলেগ জিনিয়াচ প্ৰাণী দেই কি ৰ ৰ এতিয়া তহঁতে মনে মনে থাক মোক ভালদৰে পঢ়িবলৈ দে মই এইবাৰ কোনো ধৰণৰ মিষ্টেক কৰিব নিবিচাৰোঁ বুজিলি পঢ়ক মালিক পঢ়ক মালিক পঢ়ক ভালদৰে পঢ়ক আজি ককাইদেৱে কি বনালে চাচোন কিনো বনালে ককাই চাওঁচোন দে পইচা থোৱা চুঙা বনালো পিতাই তই দিয়া পইচাবোৰ আমি ইয়াতে গোটাই থওঁ অঁ বৰ ভাল বস্তু বনাইছ দেই চাওঁ তহঁতৰ চুঙাকেইটাত প্ৰথমে আজি ময়ে পইচা ভৰাই দিওঁ দে এটা বম বনাম মালিক জিকিলে ফুটাম দেই অঁ আমি সেইটো মালিকক ছাৰপ্ৰাইজ দিম দেই ঘটং মটং ঘটং মটং মালিক ঘটং মটং মালিক মালিক গৈছো গৈছো মোৰ লেবত সোমাই কি কৰি আছিলি মালিক বোম নাই নাই মালিক একো কৰা নাই এইটো ল পোষ্ট কৰি দিয়া চাবি কিন্তু এই কেমেৰা লাগি থকা সৰু ফুটাটো
কোনেও যাতে বন্ধ কৰি নিদিয়ে। আৰু এইটো খুলি চোৱাৰ চেষ্টা নকৰিবি, নহ'লে ফুটি যাব। হ'ব মালিক, ডোণ্ট ৱাৰি মালিক, আপুনি একো টেনচন নল'ব। মুঠতে যেনেকৈ দিছোঁ তেনেকৈ পোষ্ট কৰি দিবি। যা। দেখোন, বহুত দিনৰ মূৰত দেখিলোঁ যে। অ' ককা, এই গাঁৱতে দুখনমান চিঠি দিওঁ বুলি আহিলোঁ, বহুদিনৰ পাছত আহিছোঁ নহয়। ভাবিলোঁ মন্দিৰতে সেৱাভাগী জনাই যাওঁ। পিছে আপোনাৰ দেহা ঠিকে আছেতো? ৰাখিছে আৰু দেহাই, আজিকালি যে চিঠি পত্ৰ ননাই হ'লা। কিয়, আমাৰ গাঁৱলৈ কোনেও চিঠি নিদিয়া হ'ল নেকি? এ ককা, আজিকালি আৰু মোবাইলৰ যুগত কোনে চিঠি লিখিব? এই টিলিককৈ এছ এম এছ এটা দিলেই কাম চফা। এই চিঠি এখন আৰু পাৰ্চেল এটাৰ বাবেহে আহিব লগা। মোবাইল মানে কাণত লগাই যে অকলে অকলে কথা পাতি থাকে, এইটো ভগৱানৰো যে কি লীলা। অ' তাকে। বাৰু ককা, এই ধনীৰাম বোলাজনক চিনি পায় নেকি? ধনীৰাম দোকানী, তিনিআলিত থকা দোকানখনেই তাহা। তেন্তে মই আহোঁহে ককা। যা যা, চিঠি নহ'লেও মাজে মাজে আহি থাকিবি। বাৰু। ধনীৰাম বাৰু আপোনাৰ নাম নেকি? অঁ হয়তো, পিছে কিয় বা সুধিলে ন? আপোনাৰ নামত চিঠি এখন আছে, এইখন লওক। অঁ, কিংচুক চিনি পায় নেকি? অঁ মহৰি পুতেক, পাওঁ পাওঁ, সৌ আগৰ টেকুৰিটো পাৰ হ'লেই পাব। ঠিক আছে, আহিছোঁ তেন্তে, ধন্যবাদ। জনে দেখোন কেঁকুৰিটো পাৰ হ'লে পাব বুলি কৈছিল। হেৰা ভাইটি, এই কিংচু নামৰ ল'ৰাটো ঘৰ কোনটো জানা নেকি? কেলৈনো সুধিলে বা? তাৰ নামত এটা পাৰ্চেল আছে। হয় নেকি? অঁ, কিবা ভাল বস্তু থাকিব পাৰে, বুদ্ধি কৰি মই ৰাখি থব পাৰোঁ দেখোন। হেৰা, জানা যদি কোৱা। পাওঁ পাওঁ, কিন্তু ইয়াৰ পৰা তাৰ ঘৰ বহুত দূৰ, সি মোৰ লগৰ হয়। দিয়ক, এইটো ময়ে তাক দি আহিম। হয় নেকি, লোৱা তেন্তে। তুমি দি দিবা আকৌ দেই। চিন্তা নকৰিব, মই এতিয়াই দি আহিমগৈ। ধন্যবাদ বোপাই। Thank you.
চিঠিখন কি মোৰ পৰা পকা পকা আমবোৰ কাঢ়ি লৈ গৈছিল। এৰা পতুৰ অলপ বেছি হৈছে বুজিছ, তাৰ সঁচাকৈ অলপ বেছি হৈছে অ', কথাই পাতি সি মোৰ লগত লাগিব বিচাৰে। তাকেইতো, কিবা এটা কৰিব লাগিব নহ'লে সি বাঢ়ি গৈ থাকিব। আমি তিনিওটাই মিলি তাক এসেকা দিব নোৱাৰিম নে? তিনিটা নালাগে, মই অকলেই পাৰিম, কিন্তু সেইবোৰ ভাল কথা নহয় বুজিছ, আৰু সি কৰিলে বুলিয়ে আমি কৰিম নে? তেন্তে কি কৰিম বুলি ভাবিছনো? কিবা এটা কৰিব লাগিব, নহলে সদায় সদায়। হ'ব দে, বেয়া কাম কৰাৰ বেয়া ফল সি হাতে হাতে পাব, আমি নিজে ভাল হৈ থাকিলেই হ'ল। ঘৰলৈ যাওঁ ব'ল, নহলে আয়ে চিন্তা কৰি থাকিব। অঁ ব'ল ব'ল। জানো পাই শব্দটো সৈফালৰ পৰা আহিছে। ঐ বলচোন বল, চাই আহোগে। খুচৰিব নালাগে নহয়, চাওঁ কত দুখ পালি। হ'ব হ'ব, লেকচাৰ দিব নালাগে, যা। বেচেৰা, মই কৈছিলো নহয় বেয়া কামৰ বেয়া ফল হাতে হাতে পাব, এতিয়া দেখিলি। আহা, মোৰ লগত কিয় এনেকুৱা হৈ আছে? এইদৰে এইদৰে থাকিলে দেখোন মোৰ কেৰিয়াৰ বৰবাদ হৈ যাব।